हेलो एवरीवन, वेलकम बैक टू माय चैनल। आपनालोक मैं कैसिलो जे आपनालोक मैं 1600 मीटर एखन वर्कआउट प्लेन दिम। आज ये भिडिओटोत मैं आपनालोक लै लैछो 1600 मीटर दौड़े आपनालोके केनेदरे प्रिपेरेशन करिबो, तार कारणे आपनालोके केनेकुवा धरणर वर्कआउट प्लेन फलो करिबो, जितुए आपनालोकक कि करिबो 1600 मीटर आपनालोक 5 मिनिटर भितर बा 4.5 मिनिट 4 मिनिट 40 सेकेंड एनेकुवा धरणर टाइमिंगत आपनालोके हुमाबो पारिबो। सो ভিডিওটো আপোনালোকে লাস্টলৈকে চাব, আপোনালোকৰ কাৰণে বহুত হেল্পফুল হ'ব। আৰু আপোনালোকে মোৰ চেনেলটো সাবস্ক্রাইব কৰা নাই যদি সাবস্ক্রাইব কৰি লওক আৰু বেল আইকনটো দবাবলৈ নাপাহৰিব, তেতিয়াহে আপোনালোকে মোৰ ভিডিওবিলাক টাইম মতে পাই থাকিব। আৰু আপোনালোকৰ কাৰণে মই এটা ফুল সিরিজ লৈ আহিম 1600 মিটাৰ আৰু 800 মিটাৰ ৰানিংত। আপোনালোকে কি খাব কি নাখাব, কেনেকুৱা ধৰণৰ ৱৰ্কআউট কৰিব, এই সকলোবিলাক মই লৈ আহিম। আপোনালোকে मोर चेनेल तो चाय थी अपर विभिन्न धरण इंटरव्यू आई आज 1600 मीटर 800 मीटर आर्मीत आपनलोर आसाम पुलिस एने इंटरव्यू आई आज फिजिकल। सो आपनलोर मोर चेनेल तो फलो कर बहुत उपकार हम। सो लेट्स स्टार्ट द वीडियो। सो वीडियो तो आपनलोक मैं आज कि देखा 1600 मीटर वर्कआउट प्लेन। 1600 मीटर वर्कआउट प्लेनत आपनालोके फार्ष्ट दिए थाकिब कि मनडे। मनडे आपनालोक मैं एटा कथा कम जे वर्कआउट प्लेनत सदाय आपनालोके मर्निंग आरु इभिनिंग आपनालोके एतिया मर्निंग आरु इभिनिंग दुटा सेशन लले होल आपनालोके ए दुटा सेशनत आपनालोके कि करिबो वर्कआउट करिबो। वर्कआउट आपनालोके एटा कथा मन राखिब, कोनोबा एटा सेशनत जदि आपनालोके हार्ड ट्रेनिंग करे इटुत एकेबारे कि हम लाइट माने एकदम कमके लगे। आपनालोके मर्निंग हार्ड ट्रेनिंग और इभिनिंग कि लाइट ट्रेनिंग माने धरिलोक आपनालोके वार्म अप करे ए बी सी एक्सरसाइज एइबिलाक आपनालोके कि इभिनिंग बा आपनालोके किबा कोर ट्रेनिंग बा आपनालोकर चेस्टर ट्रेनिंग बा आपनालोकर लेगर ट्रेनिंग हे वर्कआउट बिलाक आपनालोके कि इभिनिंग करिबो। কিন্তু আপোনালোকে মর্নিংত সদায় কি করব হার্ড ট্রেনিংটো করিব। এতিয়া মনডে, মনডে আপোনালোকে কি করিব লং ডিস্টেন্স রানিং। লং ডিস্টেন্স রানিংত মানে আপোনালোকে কিমান কিলোমিটার, 7 কিলোমিটার 5 কিলোমিটার বা 6 কিলোমিটার এনেকে আপোনালোকে দৌড়িব পারে। আপোনালোকে যিমানটো বডি ক্যাপাসিটি আছে আপোনালোকে হিমানটো দূরলৈকে একদম মিনিমাম 40-50% ইন্টেনসিটি দৌড়িব। মানে আপোনালোকে ইন্টেনসিটিটো লাহে লাহে ইনক্রিজ কৰিব পাৰে আৰু আপোনালোকে 40%টো দৌড়িব পাৰে। আপোনালোকে মানে এটোৱে কি ডেভেলপ কৰিব, আপোনালোকৰ বেসিক এন্ডুৰেন্সটো ডেভেলপ কৰিব। সেইকাৰণে আপোনালোকে যিটো বডিত এন্ডুৰেন্স আছে সেইটো ডেভেলপ কৰিবলৈ কি কৰিব মৰ্নিং সদায় এনেকৈ 7 কিলোমিটাৰ বা 5 কিলোমিটাৰ তাতকৈ আপোনালোকে যদি বেছিকৈ পাৰে সিমানো আপোনালোকে কি কৰিব ৰানিং কৰিব। আৰু ইভিনিঙত আপোনালোকে কি কৰিব এই এবিসি এক্সারসাইজ করব, নহলে আপনাদের সেইদিনা খনি ভালদরে রেস্ট লব বা ওয়াক করব, এনেকে আপনাদের লাইট অ্যাক্টিভিটি করব। মানডে আপনাদের এইটো করব। আর এটা কথা মনে রাখিব যে এইবিলাক করার আগত আপনাদের ভালদরে বডিটো কি করে লব, স্ট্রেচিং করে লব, ওয়ার্ম আপ করে লব, আর এইবিলাক কমপ্লিট হওয়ার পিছত আপনাদের কি করব কুল ডাউন এক্সারসাইজ খিনি করব। আর এইবিলাক যদি আপনাদের করব না জানে মই ভিডিও দি থৈছো, আপনাদের তাত গৈ চাই লব। তারপরে আহিলে টিউজডে। টিউজডেত আপোনালোকে কি কৰিব, টিউজডেত আপোনালোকে কি কৰিব ফার্ট লেগ ট্রেনিং কৰিব। ফার্ট লেগ এই ফার্ট লেগ ট্রেনিংটো কেনেদৰে কৰে প্ৰ্যাকটিক্যালি মই আপোনালোকক দেখাম, কিন্তু মই আজি ইয়াত এটোৱে কৈছো যে ফার্ট লেগ ট্রেনিংটো আমাৰ কি ডেভেলপ কৰিবলৈ, স্পীড ডেভেলপ কৰিবলৈ ব্যৱহাৰ কৰে। আপোনালোকে ধৰি লওক 100 মিটাৰ এই ট্ৰেকটোত আপোনালোকে কি কৰিব 100 মিটাৰ স্পীডত দৌৰিব, তাৰপৰা বাকী এডোখৰ ৰেষ্ট ল'ব, আকৌ 100 মিটাৰ স্পীডত দৌৰিব, আকৌ এডোখৰ ৰেষ্ট ল'ব। মানে সেনেকৈ আপোনালোকে কৰিলে কি হ'ব, আপোনালোকৰ স্পীডটো ডেভেলপ হ'ব। কেতিয়াবা আপোনালোকে কি কৰিব এই পুৰা ফুল 200 মিটাৰ স্পীডত দৌৰিব, বাকী এডোখৰ আকৌ ৰেষ্ট ল'ব, আকৌ এই ফুল 200 মিটাৰ স্পীডত দৌৰিব। সেই তেনেকৈ কৰিলে কি হ'ব আপোনালোকৰ স্পীডটো ডেভেলপ হ'ব। এই ফার্ট লেগ ট্ৰেনিংটো আপোনালোকে যেতিয়া কৰিব তেতিয়া আপোনালোকৰ কি হ'ব টাইমিংত ইম্প্ৰুভমেণ্ট আহিব। সেইটো কাৰণে টিউজডে আপোনালোকে ফার্ট লেগ ট্ৰেনিং কৰিব আৰু ইভিনিঙত আপোনালোকে কি কৰিব এ বি চি এক্সাৰচাইজখিনি কৰিব। আপোনালোকে ইভিনিঙত কি কৰিব এ বি চি এক্সাৰচাইজ।
সো আপোনালোকে প্ৰথম মনডেত কি কৰিব, 7 কিলোমিটাৰ, 5 কিলোমিটাৰ, 6 কিলোমিটাৰ তেনেকুৱা ধৰণৰ আপোনালোকে ৰানিং কৰিব, পাৰিলে বেছিকৈ কৰিব। টিউজডেত আপোনালোকে কি কৰিব, ফাৰ্ট লেগ ট্ৰেইনিং কৰিব। ফাৰ্ট লেগ ট্ৰেইনিং কেনেকৈ কৰে মই আপোনালোকক কৈ দিছোঁ, য'ত আপোনালোকে 100 মিটাৰ মাৰিব, তাৰপৰা ৰেষ্ট ল'ব, আকৌ 100 মিটাৰ মাৰিব, তাৰপৰা ৰেষ্ট ল'ব, এনেকুৱা কৰিব। বা আপোনালোকে 200 মিটাৰ ৰেষ্ট, 200 মিটাৰ ৰেষ্ট, এনেকৈ। এটা কথা মনত ৰাখিব, আপোনালোকে 1600 মিটাৰ দৌৰিবলৈ আপোনালোকক কি কি লাগিব, স্পীডো লাগিব, ষ্ট্ৰেংথো লাগিব, আৰু কি লাগিব, এণ্ডুৰেঞ্চো লাগিব। যেতিয়া স্পীড থাকিব তেতিয়াহে আপোনালোকে 1600 মিটাৰ 5 মিনিট বা 4 মিনিটত সোমাব পাৰিব। সেইকাৰণে আপোনালোকে স্পীডো লাগিব, আপোনালোকৰ বডি পাৱাৰো লাগিব, ষ্ট্ৰেংথ লাগিব, আৰু এণ্ডুৰেঞ্চ লাগিব, মানে আপোনালোকৰ সিমানটো টাইমলৈকে দৌৰি থাকিব পৰা আপোনাৰ বডি কেপাচিটি থাকিব লাগিব। তাৰপিছতে আপোনালোকে ৱেডনেছডে কি কৰিব, টেম্পো ৰাণ কৰিব। টেম্পো ৰাণত কি হ'ব, আপোনালোকে 1 কিলোমিটাৰ ছাপ'জ আপুনি 4 মিনিটত দৌৰিলে, তাৰপিছতে নেক্সট 1 কিলোমিটাৰ আপোনালোকে কি কৰিব, 3 মিনিট 50 ছেকেণ্ডত দৌৰিব, তাৰপৰা নেক্সট 1 কিলোমিটাৰ আপোনালোকে কি কৰিব, 3 মিনিটত দৌৰিব। তেনেদৰে আপোনালোকে কি কৰিব, টাইমিংটো কমাই আনিব, আৰু সেই সেনেদৰে কৰিলে কি হ'ব, আপোনালোকৰ টাইমিংটো ইম্প্ৰুভ হ'ব। তাৰপিছত আহিলে থাৰ্চডে, থাৰ্চডেত আপোনালোকে কি কৰিব, 200 মিটাৰ ডেচ 4টা লগাব, তাৰপিছতে 100 মিটাৰ ডেচ 4টা লগাব। 200 মিটাৰ ডেচ মানে কি কৰিব, আপোনালোকে 200 মিটাৰ দৌৰিলে, তাৰপিছতে আকৌ আপুনি পালছ ৰেটটো চালে, যিটো তেতিয়া আপুনি 120ত আহিব, 120ত আহিলে আকৌ আপোনালোকে আকৌ 200 মিটাৰ মাৰিব। 200 মিটাৰ মৰাৰ পাছত আকৌ আপোনালোকে চাব পালছ ৰেটটো, যেতিয়া আকৌ 120ত আহিব, আকৌ 200 মিটাৰ মাৰিব। তেনেদৰে আপোনালোকে 4টা কমপ্লিট কৰিব বা 3টা কমপ্লিট কৰিব, তাৰপিছতে আকৌ ৰেষ্ট ল'ব, তাৰপিছতে আকৌ 100 মিটাৰ তেনেদৰে 3টা 4টা 2টা যিমানটো পাৰে আপোনালোকে তেনেদৰে কমপ্লিট কৰিব। তেতিয়া আপোনালোকৰ কি হ'ব, স্পীডটো ইম্প্ৰুভ হ'ব। তাৰপিছতে ইভিনিঙত আপোনালোকে কি কৰিব, ইভিনিঙত তেতিয়া আপোনালোকে ক'ৰ ৱৰ্কআউট কৰিব, ক'ৰ ৱৰ্কআউট মই দি থৈছোঁ, কিয়নো আপোনালোকে ৰানিঙত এই ক'ৰ ৱৰ্কআউটে আপোনালোকক হেল্প কৰিব। যেতিয়া আপোনালোকৰ ক'ৰত দম থাকিব বা এবডমিনেল মাছলবিলাকত আপোনালোকৰ দম থাকিব, তেতিয়াই আপোনালোকক কি হ'ব, ৰানিঙত ই হেল্প কৰিব। সেইকাৰণে আপোনালোকে ক'ৰ ৱৰ্কআউট কি কৰিব, থাৰ্চডে কৰিব। তাৰপিছতে আহিলে ফ্ৰাইডে, ফ্ৰাইডে আপোনালোকে তেনেদৰে আপোনালোকে কি কৰিব পাৰে, মৰ্ণিঙত ABC কৰিলে, আৰু আপোনালোকে কি কৰিব, 45 মিনিটছ ৰানিং কৰিলে, আৰু ইভিনিঙত আপোনালোকে কি কৰিলে, লেগ ৱৰ্কআউট কৰিব, লেগ ৱৰ্কআউট, কিয়নো আমাৰ লেগত আপোনালোকৰ পাৱাৰ লাগিব, লেগত আপোনালোকৰ দম লাগিব, তেতিয়াহে আপোনালোকে কি কৰিব পাৰিব, দৌৰিব পাৰিব। সেইকাৰণে আপোনালোকৰ ফ্ৰাইডে মই অলপ লাইট ৰাখিছোঁ, 45 মিনিটছ ৰানিং ৰাখিছোঁ, তাত ইণ্টেনচিটিটো আপোনালোকৰ 50% হ'ব লাগিব। লগতে আপোনালোকে কি কৰিব, ইভিনিঙত লেগ ৱৰ্কআউট কৰিব। এই 45 মিনিটছ ৰানিঙৰ আগত আপোনালোকে ভালদৰে ABC এক্সাৰচাইজখিনি কৰি ল'ব। আপোনালোকে যদি ABC এক্সাৰচাইজ কি নাজানে, তেতিয়া আপোনালোকে মোৰ চেনেলত গৈ চাব, মই তাৰ ভিডিঅ' দি থৈছোঁ। আৰু আপোনালোকে ছেটাৰডে আৰু ছানডে কি কৰিব, ৰেষ্ট ল'ব। ছেটাৰডে ছানডে ৰেষ্ট এইকাৰণেই ল'বলৈ কৈছোঁ, কিয়নো আপোনালোকে এতিয়া নতুনকৈ ষ্টাৰ্ট কৰিব, সেইকাৰণে আপোনালোকক ৰেষ্টটো বেছিকৈ লাগিব। আপোনালোকে যেতিয়া ভালদৰে ৰেষ্ট ল'ব, তেতিয়াহে আপোনালোকৰ কি হ'ব, এডাপ্টেশ্যনটো আহিব, আৰু আপোনালোকৰ কি হ'ব, এই ৱৰ্কআউট প্লেনখনে আপোনালোকক হেল্প কৰিব। আপোনালোকে ভালদৰে ৱাৰ্ম আপ কৰিবলৈ শিকি লওক, ভালদৰে ABC এক্সাৰচাইজ কৰিব শিকি লওক, ভালদৰে ষ্ট্ৰেচিং কৰিব শিকি লওক, ভালদৰে কুল ডাউন কৰিব শিকি লওক। সকলো এক্সাৰচাইজ কৰাৰ পাছত আপোনালোকে কুল ডাউন কৰিব, ভালদৰে নিজৰ বডিটো ৰিলেক্স কৰিব, খোৱা বোৱা ভালদৰে কৰিব লাগিব, পানীটো কেতিয়াও খোৱাটো কমাই নিদিব, পানী খোৱাটো ভালদৰে কৰিব লাগিব। সেইকাৰণে আজি এই ৱৰ্কআউট প্লেনখনত ইমানেই আছিলে, হোপ আপোনালোকৰ হেল্প হ'ব, আপোনালোকে এইটো ফ'ল' কৰিব। আপোনালোকে যদি ফ'ল' কৰাৰ পাছত ইম্প্ৰুভমেণ্ট নাপায়, মোক আকৌ জনাব, মই এখন আকৌ বেলেগ ধৰণকৈ আপোনালোকক বনাই দিম। টিল দেন ষ্টে হেপী, ষ্টে হেল্ডি।